মই আজি চিকেন বনাব গৈছোঁ অলপ বেলেগ ধৰণে তো ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ ব'লক বনাওঁ তো প্ৰথমতে আমি চিকেনৰ লেগ পিচটোত ধুনীয়াকৈ হালধি আৰু নিমখ দি মেৰিনেট কৰিম তো আৰু এইটো মই মছলাৰ পেষ্ট অলৰেডি বনাই ৰাখিছোঁ সো ইয়াত দিছোঁ ধনিয়া বেছি কোৱান্টিটিত দিয়া নাই একেবাৰে অকণমান ধনিয়া দিছোঁ এটা বা দুটা খেলাপাত আৰু নহৰু আদা আৰু পিঁয়াজ পেষ্ট কৰি লৈছোঁ আৰু লগতে দিছোঁ জিৰা ধনিয়া আৰু যিখিনি মছলা মানে চিকেনত আমি এড কৰোঁ সেইখিনি দিছোঁ আৰু ধুনীয়াকৈ এইটো মেৰিনেট কৰি থৈ দিম প্ৰায় 10 মিনিট মানৰ কাৰণে সো গাইস কেৰাহী গেছত পাতি দিছোঁ আৰু এইটো মই ইয়াত এই কেৰাহীতে মই বুট ভাজিছিলোঁ সো অকণমান তেল থাকি গৈছে আৰু তেল দিয়াৰ পাছত গৰম হ'ল তেলটো আৰু এতিয়া আমি চিকেনটো এৰি দিম ইয়াতে একেবাৰে লো ষ্টিমত ধুনীয়াকৈ এইটো সিজিব দিম এনেকৈ উলট পালটকৈ ধুনীয়াকৈ আমি ঢাকি এইটো বনাব লাগিব আৰু যদি আপোনালোকে নাঢাকে এনেকৈ যদি আপোনালোকে ৰঙচুৱা কৰি পিনে নমাই দিয়ে তেন্তে কি হ'ব ভিতৰত নিহিজিব আৰু ভাল নালাগিব খাই সো একেবাৰে যদি এনেকৈ ঢাকি আপোনালোকে হেৰি কৰিব তেন্তে একেবাৰে জুচি হ'ব আৰু বহুত ধুনীয়া হ'ব চাওক বোলে কালাৰটো চাওক কিমান ধুনীয়া হৈছে আৰু মোৰ এইটো অলমোষ্ট ৰেডি আছে বাট অকণমান মই আকৌ এইটো ওলাই মিলি মই এনেকৈ হাফ ফ্ৰাই কৰি আকৌ ওলাই মিলি আকৌ মেৰিনেট কৰিলোঁ এইটো মেৰিনেট কৰি আকৌ কেৰাহীত ফ্ৰাই কৰিলোঁ সো যিটো মছলাৰ মানে অকণমান মচমচীয়া টেষ্টটো হয় সেইটো আহিব আৰু যিটো মই মছলা আছে মছলাখিনি অকণমান দি দিম সেই সেম মছলাই হয় মই এইটো এটা এক্সট্ৰা চিকেন এটা মই মেৰিনেট কৰি থৈছোঁ এইটো আকৌ এক্সট্ৰাকৈ বনাম সেইটো ভিডিঅ' আপোনালোকে পাব একেবাৰে সিম্পল ৰেচিপিৰ ভিডিঅ' পাব আপোনালোকে আৰু অকণমান দি দিছোঁ অকণমান মছলাটো এড কৰি অকণমান ভাজিম আৰু যেতিয়ালৈকে তেল নেৰে মছলাৰ পৰা অকণমান ভাজিম আৰু গোন্ধটো যাব লাগে মছলীয়া গোন্ধটো যিটো হয় সেইটো যাব লাগে আৰু তাৰ পাছত খাব আৰু যি টেষ্টি আছে মই নিজে এক্সপেক্ট কৰা নাই যে ইমান টেষ্টি হ'ব চিকেনটো বাট বহুত টেষ্টি হৈছিলে এইবোৰটো হৈ থাকিব কিন্তু আপোনালোকে মোৰ চেনেলটো ফলো কৰিব পাহৰি থাকে সো চেনেলটো ফলো কৰিব আৰু লগতে নিজৰ ফেচবুক পেজ আৰু একাউণ্টত শ্বেয়াৰ কৰিব যাতে নতুন মানুহে মোৰ ভিডিঅ'খিনি চাওক আৰু বেছিকৈ বেছি ভিউজ আহক সো শ্বেয়াৰ কৰিব নিজৰ একাউণ্টত আৰু লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব ইউটিউব চেনেলটো আৰু ইউটিউব চেনেলো আছে মোৰ যিসকলে ফেচবুক পেজ আছে পেজত চাই আছে তেন্তে তেওঁলোকে ইউটিউব চেনেলত গৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব তাতো মই ডেইলি ব্লগো দিওঁ এনেকৈ ৰেচিপি ভিডিঅ' নহয় যিটো বনাওঁ সেইটো দিওঁ মই নকওঁ যে মই একেবাৰে খানা বনোৱা চোকা নহয় মই যেনেকৈ বনাওঁ সেনেকৈ দিওঁ আৰু চাওক এইটো ইমানটোলৈকে ভাজিব লাগিব যাতে এনেকুৱা হৈ যাওক একবাৰ লাগি ধৰক আৰু মছলা সো গাইস মোৰ চিকেন লেগ পিচ ৰেডি হৈ গ'ল আৰু বলক এইটো প্লেটিং কৰোঁ সো কেনেকুৱা লাগিলে ভিডিঅ'টো জনাব আৰু এবাৰ নিজেও বনাই এনেকৈ টেষ্ট কৰি চাব বহুত মানে আনএক্সপেক্টেবল মানে এটা টেষ্ট হয় মানে আশা নকৰা টেষ্ট এটা হয় ধুনীয়া টেষ্ট এটা হয় সো এইটো চাওক কেনেকৈ মচমচীয়া হৈছে আৰু লগতে মই টেষ্ট কৰিও আপোনালোকক দেখুৱাইছোঁ মানে মোৰ চেহেৰাই আপোনালোকক ক'ব যে কেনেকুৱা হৈছে সো বাই বাই আজিৰ কাৰণে আৰু কালি এটা নতুন ব্লগ দিম ধুনীয়া ভিডিঅ' এটা দিম কালি এটা চিকেন ৰেচিপি ধুনীয়া এটা দিম